जय हिंद जय भारत स्वागतम जनालो डिफेन्स आसाम यूट्यूब चेनेलলৈ সব অমানিবিসকল এছএছচি হাবিলদাৰ আৰু এমটিএছৰ ফালৰ পৰা 11409টা পদ মুকলি কৰা হৈছে। এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ অনলি মেট্ৰিক পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। কেনেকৈ নিজৰ মোবাইলতে আপোনালোকে এপ্লাই কৰিব ষ্টেপ বাই ষ্টেপ আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দেখাম। সো ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এপ্লাই কৰা লিংক দিয়া আছে, গৈ পিনে আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব। ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখাম কেনেকৈ আপোনালোকে নিজৰ মোবাইলতে ষ্টেপ বাই ষ্টেপ আপোনালোকে এছএছচি হাবিলদাৰ আৰু এমটিএছৰ আপোনালোকে এপ্লাই কৰিব। সো ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেলত প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ফুল এডভাৰটাইজমেণ্টৰ ডিটেইলছ আৰু এপ্লাই কৰা লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ পিনে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ফুল এডভাৰটাইজমেণ্টৰ ডিটেইলছো আপোনালোকে চাব পাৰিব। ইয়াতে আপোনালোকে দেখিছে ইম্পৰ্টেণ্ট ৱেবছাইট লিংক এছএছচি হাবিলদাৰ এণ্ড এমটিএছ এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এপ্লাই অনলাইন লিংকত ক্লিক কৰি দিব। ক্লিক সেই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰা ইয়াতে আপোনালোকৰ পেজটো খোল খাব। এই পেজতে গৈ পিনে আপোনালোকে লগ ইন কৰিব লাগিব। আপোনালোকৰ ইউজাৰ নেম এণ্ড পাছপৰ্ট দি আপোনালোকে লগ ইন কৰিব লাগিব। যদিহে আপোনালোকৰ এছএছচি যিকোনো পদত আপোনালোকে এপ্লাই কৰিছে তেতিয়াহ'লে আপোনালোকৰ ইউজাৰ নেম এণ্ড আপোনালোকৰ পাছপৰ্ট আছে। যদিহে আপোনালোকৰ এছএছচি কোনো এটা পদত আপোনালোকে এপ্লাই কৰা নাই তেতিয়াহ'লে আপোনালোকে নিউ ৰেজিষ্টাৰ আপোনালোকে কৰিব লাগিব। এতিয়া মই ইউজাৰ নেম এণ্ড পাছপৰ্ট বহাই পিনে মই এতিয়া লগ ইন কৰিম। লগ ইন অপশ্যনটোত ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পিছতে মোৰ প্ৰফাইলটো খোল খাই গৈছে। ৱেলকাম বুলি আহিব আপোনালোকৰ প্ৰফাইলটো। ইয়াতে আপোনালোকে দেখিছে এমটিএছ নন টেকনিকেল ষ্টাফ এণ্ড হাবিলদাৰ এক্সামিনেশ্যন 2022। ইয়াতে আপোনালোকে গৈ পিনে এপ্লাই কৰিব লাগিব। এই এপ্লাই অপশ্যনটোতে ক্লিক কৰি দিব। এপ্লাই অপশ্যনটোত ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰকৈ আপোনালোকৰ পেজটো খোল খাব। এই পেজতে কিছুমান আপোনালোকে ডিটেইলছ ভৰ্তি কৰিব লাগিব। যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিছে, ৰেজিষ্ট্ৰেশ্যন কৰোঁতে যি আপোনালোকে ডিটেইলছ ভৰ্তি কৰিছে ইয়াতে কিছুমান আপোনালোকৰ শ্ব' হ'ব। ইয়াতে আপোনালোকৰ 1 নম্বৰ 3 নম্বৰ 4 নম্বৰ এইখিনি আপোনালোকে ভৰ্তি কৰিব নালাগে। ডাইৰেক্টলি আপোনালোকে তললৈ যাব। তললৈ যোৱাৰ পিছতে আপোনালোকে ইয়াতে দেখিছে 15 নম্বৰত প্ৰিফাৰেঞ্চ অফ এক্সামিনেশ্যন চেণ্টাৰ। প্ৰথমতে আপোনালোকে কোনটো চেণ্টাৰ দিব বিচাৰে এইটো আপোনালোকে দি দিব। আপোনালোকৰ যিটো চেণ্টাৰ হয় ওচৰৰ যিটো আপোনালোকৰ চেণ্টাৰ হয় সেই চেণ্টাৰটো আপোনালোকে দি দিব। প্ৰিফাৰেঞ্চ অফ এক্সামিনেশ্যন চেণ্টাৰ চিলেক্ট কৰাৰ পিছতে 16 নম্বৰতে আপোনালোকৰ মিডিয়াম ফৰ কম্পিউটাৰ বিচাইড এক্সামিনেশ্যন কি লেংগুৱেজত আপোনালোকে এক্সাম দিব বিচাৰে ইয়াতে আপোনালোকে চিলেক্ট অপশ্যনটোত ক্লিক কৰি দিব। হিন্দী ইংলিছ আছামিজ যিটোতে আপোনালোকে ক্লিক কৰে সেইটোতে আপোনালোকে এক্সাম দিব পাৰিব। ইয়াতে মই 3 নম্বৰ আছামিছতে ক্লিক কৰি দিছোঁ। তাৰপৰা নেক্সট ভেৰিফাই মিডিয়াম ফৰ কম্পিউটাৰ বিচাইড এক্সামিনেশ্যন ইয়াতে মই আকৌ লেংগুৱেজটো আছামিছে দি দিছোঁ মই কাৰণ আছামিছত এক্সাম দিম। তাৰপৰা নেক্সট আপোনালোকৰ 17 নম্বৰতে সুধিছে যে আপোনালোকৰ এক্স ছাৰ্ভিচমেন হয় নেকি। যদি হয় য়েছ কৰিব, যদি নহয় ন' কৰিব। মই যদি এক্স ছাৰ্ভিচমেন নহয় ন' অপশ্যনটোত ক্লিক কৰি দিছোঁ। তাৰপৰা তললৈ যাব। তললৈ যোৱাৰ পিছতে ইয়াতে আপোনালোকৰ এক্স ছাৰ্ভিচমেন হয়নে নহয় আপোনালোকে টিক মাৰ্ক মাৰি ল'ব। টিক মাৰ্ক মাৰি পিনে আপোনালোকে তললৈ যাব। তললৈ যোৱাৰ পিছতে আপোনালোকে ইয়াতে দেখিছে 19.1ত যে আপোনালোকে এইজ ইলেকশ্যন ল'ব নেকি। যদি এইজ ইলেকশ্যন লয় য়েছ কৰিব, যদি নলয় ন' কৰিব। ইয়াতে মই য়েছ কৰিম কাৰণ মই এইজ ইলেকশ্যন ল'ম। ইয়াতে OBC ক্লিক কৰি দিছোঁ। OBC এইজ ইলেকশ্যন লৈছোঁ। তাৰপৰা নেক্সট আপোনালোকৰ তললৈ যাব। তললৈ আপোনালোকক জনাই থওঁ যে যোনসকল বন্ধু বান্ধৱীয়ে CRPF চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফৌজত এপ্লাই কৰিছে তেওঁলোকৰ কাৰণে এখন বেচ বুক লৈ আহিছোঁ। এখনৰ নাম হৈছে চাকচু CRPF চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফৌজ। যদিহে আপোনালোকে ৰিটেন এক্সামৰ কাৰণে তৈয়াৰী কৰিছে তেতিয়াহ'লে আপোনালোকে এই বুকখন ল'ব পাৰে। এখনৰ নাম হৈছে চাকচু CRPF চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফৌজ। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, গৈ পিনে আপোনালোকে বাই কৰি ল'ব পাৰিব। আপোনালোকে তললৈ যাব। তললৈ যোৱাৰ পিছতে ইয়াতে দেখিছে আপোনালোকে 20 নম্বৰ প্ৰিফাৰেঞ্চ অফ ষ্টেটটো আপোনালোকে ইয়াতে কোড এখিনি দিছে। এই কোডখিনি আপোনালোকে বহাব লাগিব যে কোনটো ষ্টেটত আপোনালোকে প্ৰিফাৰেঞ্চ দিব বিচাৰে। যিহেতু আপোনালোকে ধুনীয়াকৈ চাব যে যিটো ষ্টেটত আপোনালোকে প্ৰিফাৰেঞ্চ দিব বিচাৰে সেইটোতে আপোনালোকে দিব পাৰিব। ইয়াতে আপোনালোকে দেখিছে অল ইণ্ডিয়াৰ MTSৰ কাৰণে প্ৰিফাৰেঞ্চ দিবলৈ হ'লে আপোনালোকে ডাইৰেক্টলি 72 দি দিব। আমাৰ অসমৰ কাৰণে যদি প্ৰিফাৰেঞ্চ দিবলৈ বিচাৰে ইয়াতে আপোনালোকে দেখিছে অসমৰ ভেকেঞ্চি MTSৰ কাৰণে দিবলৈ হ'লে আপোনালোকে দেখিছে 37। তাৰপৰা আপোনালোকৰ হাবিলাৰ কাৰণে 35। এইখিনি আপোনালোকে ধুনীয়াকৈ কোডখিনি চাই পিনে আপোনালোকে ইয়াতে কোডখিনি বহাই দিব। তাৰপৰা নেক্সট আপোনালোকৰ 21 নম্বৰতে আপোনালোকৰ হাই এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকে দি দিব। হাই এডুকেশ্যন কোৱালিফিকেশ্যনটো কিমান পাছ কৰিছে। তাৰপৰা আপোনালোকে ইয়াতে 10 পাছৰ ডিটেইলছখিনি আপোনালোকে ইয়াতে ভৰ্তি কৰিব লাগিব। আপোনালোকে দেখিছে ষ্টেটাছ ইয়াতে আপোনালোকে ষ্টেটাছত পাছ বুলি ক্লিক কৰি দিব। তাৰপৰা পাছিং এইখিনি আপোনালোকৰ আহি যাব। যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে এইখিনি ফিল আপ কৰোঁতে গোটেইখিনি আহিয়ে যায়। ইয়াতে আপোনালোকে তললৈ যাব। এইখিনি আপোনালোকে একো ফিল আপ কৰিব নালাগে। 23 নম্বৰটো আপোনালোকে য়েছ ন' কৰি দিব। তাৰপৰা তললৈ যাব। তললৈ যোৱাৰ পিছতে আপোনালোকে 24 নম্বৰতে আপোনালোকৰ এড্ৰেছবিলাক আহিব। ইয়াতে আপোনালোকৰ এড্ৰেছবিলাক শ্ব' হ'ব। তললৈ যাব। তললৈ যোৱাৰ পিছতে আপোনালোকে ইয়াতে দেখিছে ফটো এণ্ড ছিগনেচাৰ আপোনালোকে আপলোড কৰিব লাগিব। ফটো 50 KB তলত হ'ব লাগিব আৰু ছিগনেচাৰ আপোনালোকৰ 20 KB তলত হ'ব লাগিব। এইকেইটা আপলোড কৰি ল'ব। তাৰপৰা আপলোড কৰাৰ পিছতে আপোনালোকৰ 27 নম্বৰতে আপোনালোকে য়েছ কৰি ল'ব। য়েছ কৰাৰ পিছত তললৈ যাব। তললৈ যোৱাৰ পিছতে আপোনালোকে দেখিছে IAG অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে আপোনালোকে এটা কেপচা কোড বহাব দিছে। কেপচা কোডটো বহাই পিনে আপোনালোকে প্ৰিভিউ কৰি আপোনালোকে ফৰ্মখন চাব পাৰিব যে কিবা ভুল হৈছে নেকি। যদি কিবা ভুল হৈছে আপোনালোকে এডিট কৰিব লাগিব। যদি আপোনালোকে ভুল হোৱা নাই ডাইৰেক্টলি আপোনালোকে ছাবমিট কৰি দিব। ছাবমিট কৰাৰ পিছত যদি আপোনালোকৰ OBC জেনেৰেল কেণ্ডিডেট হয় তেওঁলোকে 100 ৰুপিজ
পে' কৰিব লাগিব আৰু যোনসকল কেণ্ডিডেট SC ST বা ফিমেল কেণ্ডিডেট হয় তেওঁলোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিব নালাগে চ' বন্ধু বান্ধৱীসকল SSC হাবিলদাৰ MTS কেনেকৈ নিজৰ মোবাইলতে এপ্লাই কৰিব ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখালোঁ যদিহে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰক আজিলৈ বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ